অহংকারে পতন হয়। কংগ্রেসৰ অহংকাৰ হৈছে আৰু পতনৰ ৰাস্তা তেখেতলোকে নিজেই মুকলি কৰিছে। আপোনালোকে দেখিবলৈ পাইছে যে যোৱা লোকসভা নিৰ্বাচনত কংগ্রেসে বিৰোধী ঐক্য গঠন কৰিছিল আৰু সকলো ৰাজনৈতিক দলৰ সহায় লৈ তেখেতলোকে অসমত লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হৈছিল আৰু কিছু পৰিমাণে তেখেতলোকে বিজেপিতকৈ বেছি ভোট পাবলৈ সক্ষম হৈছিল আৰু তিনিজনকৈ এমপি জিকাই আনিবৰ কাৰণে সক্ষম হৈছিল। কিন্তু সেয়া কেৱল কংগ্ৰেছে অকলেই তিনিজন এমপি জিকাই আনিবৰ কাৰণে সক্ষম হৈছিল নে, কোটিটকীয়া প্ৰশ্ন। কাৰণ বিৰোধী ঐক্য গঠন কৰিছিল, সমগ্ৰ বিৰোধী শক্তিবোৰে কংগ্ৰেছক ভোট দিব লাগে বুলি ৰাইজৰ মাজলৈ গৈছিল। বিশেষকৈ অখিল গগৈ ডাঙৰীয়াই গৌৰৱ গগৈ, পদ্যুৎ বৰদলৈ আৰু ৰকিবুল হুছেনক জিকাই অনাৰ ক্ষেত্ৰত মুখ্য ভূমিকা পালন কৰিছিল। সন্মুখৰ সেনাপতিৰ দৰে তেখেতে ৰাইজৰ মাজলৈ গৈছিল, ৰাইজক বিভিন্ন জনসভাসমূহত তেখেতে শপত খুৱাই কংগ্ৰেছক ভোট দিব লাগে বুলি অনুৰোধ কৰিছিল। আৰু সেই কংগ্ৰেছে এতিয়া কিছু পৰিমাণে ভোট বেছিকৈ পায় অহংকাৰী হোৱা যেন আমাৰ অনুভৱ হৈছে। আৰু দেখিবলৈ পাইছে যে পাঁচ সমষ্টিৰ যি বিধানসভাৰ উপনিৰ্বাচন, এই উপনিৰ্বাচনত এতিয়া কংগ্ৰেছে অকলেই প্ৰতিদ্বন্দ্বিতা কৰিছে। এতিয়া বিৰোধী শক্তিসমূহক তেখেতলোকৰ প্ৰয়োজন নাই, কাৰণ লোকসভা নিৰ্বাচনত কিছু পৰিমাণে কংগ্ৰেছে ভাল ফল দেখুৱালে আৰু সেইবাবে কংগ্ৰেছ এতিয়া অহংকাৰ, কংগ্ৰেছৰ অহংকাৰে মূৰত ধৰিছে আৰু সেইটোভাৱে কংগ্ৰেছে এতিয়া ৰাইজ দল অসম জাতীয় পৰিষদক নস্বাত কৰি অকলেই আগবাঢ়ি যোৱা সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু সামাজিক মাধ্যমত তেখেতলোকে অখিল গগৈ, লুইণজ্যোতি গগৈক আক্ৰমণৰ লক্ষ্য কেন্দ্ৰবিন্দু কৰি লৈছে আৰু বিভিন্ন সময়ত তেখেতলোকে অখিল গগৈক তুচ্ছ তাচিল্য কৰিছে আৰু ৰাইজ দল অখিল গগৈক তুচ্ছ তাচিল্য কৰি তেখেতলোকে বিভিন্ন ধৰণৰ মন্তব্যৰে সামাজিক মাধ্যম ভৰাই দিছে। যি কংগ্ৰেছক অখিল গগৈ ডাঙৰীয়াই উদ্ধাৰ কৰিলে, যি কংগ্ৰেছ অসমৰ পৰা নোহোৱা হৈ গৈছিল, অসমৰ মানুহৰ মনত কংগ্ৰেছৰ প্ৰতি ঘৃণা উপজিছিল, সেই কংগ্ৰেছক সামান্য মানুহৰ মাজলৈ লৈ যাবৰ কাৰণে অখিল গগৈ ডাঙৰীয়াই চেষ্টা কৰিলে, যোৱাবাৰ ভোট দিবৰ কাৰণে আহ্বান কৰিলে আৰু সেই কংগ্ৰেছে আজি অখিল গগৈ ডাঙৰীয়াক নস্বাত কৰি অকলে আগবাঢ়িব খুজিছে। গতিকে আপোনালোকে বিচাৰ বিশ্লেষণ কৰক, বিৰোধী ঐক্যতাৰ প্ৰয়োজন আছে নাই, নে কংগ্ৰেছ ৰাইজ দল অসম জাতীয় পৰিষদে সুকীয়া সুকীয়াকৈ আগবাঢ়ি যোৱাটো প্ৰয়োজন। কংগ্ৰেছক কেতিয়াও অসমৰ মানুহে বিশ্বাস কৰিব নোৱাৰে, কাৰণ কংগ্ৰেছৰ অতীতৰ শাসনৰ ইতিহাস আমি জানো, কংগ্ৰেছে কেনেকৈ অসমৰ মানুহৰ ওপৰত অন্যায় কৰিছিল, অত্যাচাৰ কৰিছিল, প্ৰতিবাদকাৰীৰ ওপৰত আক্ৰমণৰ লক্ষ্য কৰি লৈছিল, বিভিন্ন ধৰণৰ জনবিৰোধী সিদ্ধান্তসমূহ লৈছিল আৰু কংগ্ৰেছৰ অন্যায় অত্যাচাৰ পৰিত্ৰাণ বিচাৰি অসমৰ মানুহে বিজেপিক ভোট দিছিল। কিন্তু বিজেপি যিহেতু ফেচিবাদী এটা দল, কংগ্ৰেছতকৈ বিজেপি বেয়া, গতিকে অসমৰ ৰাইজে বিজেপিৰ পৰা পৰিত্ৰাণ বিচাৰিছে। কিন্তু বিজেপি বিকল্প কেতিয়াও কংগ্ৰেছ হ'ব নোৱাৰে, এই কথাষাৰ অসমৰ মানুহে জানে, কাৰণ ৰাষ্ট্ৰীয় শক্তিসমূহে সদায় অসমক শোষণ কৰি আছে, লুণ্ঠন কৰি আছে। গতিকে অসমত আপোচবিহীন জাতীয়তাবাদী, আঞ্চলিকতাবাদী ৰাজনৈতিক দল শাসনলৈ অহাটো অতি প্ৰয়োজন। অসম গণ পৰিষদেও অসমৰ ৰাইজক বিশ্বাসঘাতকতা কৰিলে আৰু বিজেপি নেকুট ধৰিলে। কিন্তু ৰাইজ দলে কৈছে যে আমি কংগ্ৰেছৰ লগত এইটো কাৰণেই আছিলোঁ যে বিজেপিৰ দৰে ফেচিষ্ট শক্তিক আমি পৰাস্ত কৰিব লাগে, কিন্তু আমি কংগ্ৰেছে যি ক'ব সেই কথা কেতিয়াও মানি নলওঁ। কংগ্ৰেছে যদি অসমক পুনৰ শাসনলৈ আহি ঘোষণা লুণ্ঠন কৰে, অন্যায় কৰে, অত্যাচাৰ কৰে, তাৰ বিৰুদ্ধে আমি মাত মাতিম। সেইটো কাৰণেই অখিল গগৈ ডাঙৰীয়াই কৈছে যদি মিত্ৰতা থাকে, মিত্ৰতাত সমানতা থাকিব লাগিব। কেতিয়াও তেখেতলোকৰ মৰম দয়া কৰুণা ৰাইজ দলে আসন লৈ নিৰ্বাচন খেলিব তেনেকুৱা হ'ব নোৱাৰে। তেখেতলোকৰ মৰম দয়া কৰুণাত ৰাইজ দলে ৰাজনীতি নকৰে। ৰাইজ দলে সিদ্ধান্ত ল'ব যে কংগ্ৰেছক
কিমান আসন ভৱিষ্যতলৈ 26ৰ বিধানসভা নিৰ্বাচনত এই দিব ৰাইজ দলৰ আশীৰ্বাদ ললেহে অনাগত দিনত কংগ্ৰেছে শাসনলৈ অহাটো সম্ভৱ হৈ উঠিব এটো স্পষ্ট কথা যে 2026ত ৰাইজ দলৰ সমৰ্থন নোলোৱাকৈ কোনো ৰাজনৈতিক দলে চৰকাৰ গঠন কৰিব নোৱাৰে কাৰণ অখিল গগৈ নিজা সংগঠন আছে নিজৰ ৰাজনৈতিক ভেটি আছে নিৰ্দিষ্ট নীতি আদৰ্শ আছে ৰাইজৰ হৈ তেখেতে কাম কৰি আছে কণ্ঠহীন মানুহৰ কণ্ঠ হৈ প্ৰতিদিনে অখিল গগৈয়ে সংগ্ৰাম কৰে বিধানসভাত অখিল গগৈ বাহিৰে কোনো বিধায়কে ৰাইজৰ সমস্যাসমূহ শক্তিশালী ওপৰত উপস্থাপন কৰিব নোৱাৰে আৰু বিৰোধী বিধায়কসকলক আমি দেখি আছো যিসকল কংগ্ৰেছৰ বিধায়ক যিসকল AIDFৰ বিধায়ক তেখেতলোকক আমি দেখি আছো প্ৰতি মুহূৰ্তত তেখেতলোকে চৰকাৰৰ যি জনবিৰোধী কাম কাজ এই কাম কাজত মৌন হৈ থাকে কিন্তু অখিল গগৈ ডাঙৰীয়াই সিংহৰ দৰে গৰজি থাকে গতিকে আমাক অসমৰ জ্বলন্ত সমস্যাবোৰ সমাধানৰ কাৰণে মাত মতা বিধায়ক লাগে ৰাজনৈতিক দল লাগে যি ৰাজনৈতিক দলে সঁচাৰ্থত অসমৰ পৰিৱৰ্তন আনিব পাৰিব অসমৰ যুৱক যুৱতীসকলক অসমতে সংস্থাপন দিয়া ব্যৱস্থা কৰিব পাৰিব বা প্ৰকৃতাৰ্থত নিবনুৱা সমস্যা স্থায়ী সমাধান দিব পাৰিব তেনেকুৱা ৰাজনৈতিক দল লাগে কৃষকসকলক উপকৃত কৰিব পৰাকৈ 12 মাহত 4টাকৈ খেতি কৰিব পৰাকৈ যি ৰাজনৈতিক দলে ব্যৱস্থা কৰি দিব তেনেকুৱা এটা ৰাজনৈতিক দল অসমত লাগে আৰু এই কথাখিনি কোনে কৈছে ৰাইজলৈ কৈছে আৰু ৰাইজৰ দলৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াই বিগত দিনসমূহত শিৱসাগৰত যি ধৰণে উন্নয়ন কৰিছে কেৱল উন্নয়নৰ ৰাজনীতি কৰিছে তেখেতে হিন্দু মুছলমান কোনো ৰাজনীতি কৰা নাই কেৱল উন্নয়নৰ ৰাজনীতি কৰিছে এই কথাখিনি শিৱসাগৰ মানুহে দেখিছে গতিকে শিৱসাগৰৰ বিধায়কজনৰ যি উন্নয়নৰ কাম কাজ এই কাম কাজক দৃষ্টি নিবদ্ধ কৰি সমগ্ৰ অসমৰ ৰাইজে এতিয়া ৰাইজৰ দলটোক আঁকোৱালি লৈছে আৰু আমি দেখিবলৈ পাইছো উজনি অসম উত্তৰ অসম মধ্য অসম বা নামনি অসম সকলোৰে এতিয়া ৰাইজৰ দলৰ বঁটা বলিছে ৰাইজৰ দলৰ প্ৰতি মানুহ আকৃষ্ট হৈছে আৰু দৈনিক হাজাৰ হাজাৰ মানুহে ৰাইজৰ দলত যোগদান কৰিছে আপোনালোকক আমি দৃশ্যসমূহ দেখাই আছো চাওক প্ৰতিদিনে কিদৰে ৰাইজৰ দলত হাজাৰ হাজাৰ মানুহ যোগদান কৰিছে অখিল গগৈ মিটিংসমূহত কিদৰে হাজাৰ হাজাৰ মানুহ অংশগ্ৰহণ কৰিছে অখিল গগৈয়ে যলৈকে গৈছে তলৈকে হাজাৰ হাজাৰ মানুহে আদৰি নিছে এয়া অখিল গগৈৰ প্ৰতি ভাল পোৱা অখিল গগৈৰ প্ৰতি মৰম মৰমৰ নেতাগৰাকীক অসমৰ সৰ্বোচ্চ আসনখনত বহাটো অসমৰ মানুহে বিচাৰে গতিকে অখিল গগৈ উত্থানত কোনোবা শংকিত হ'ব পাৰে বিশেষকৈ কংগ্ৰেছ এতিয়া শংকিত গৌৰৱ গগৈ শংকিত সেইটো কাৰণে গৌৰৱ গগৈয়ে এইবাৰ উপনিৰ্বাচনত ৰাইজৰ দলৰ লগত মিত্ৰতা ভংগ কৰিছে অখিল গগৈক সমালোচনা কৰিবৰ কাৰণে কংগ্ৰেছৰ যিসমূহ ITCL কৰ্মী আছে তেখেতলোকক লগাই দিছে আমি ক'ব খুজিছোঁ অখিল গগৈক সমালোচনা কৰি একো লাভ নাই অখিল গগৈ নিজৰ সংগঠন আছে ৰাইজৰ মাজত জনপ্ৰিয়তা আছে অখিল গগৈয়ে গাঁৱৰ গাঁৱৰ মানুহৰ লগত সম্পৰ্ক ৰাখে গাঁৱৰ মানুহৰ লগত অখিল গগৈ জনপ্ৰিয়তা আছে ভাল সম্পৰ্ক আছে অখিল গগৈ যিহেতু মাটিৰ মানুহ কেঁচা মাটি গোন্ধ টকা এজন মানুহ যিজন মানুহে প্ৰকৃতাৰ্থত অসমৰ সমস্যাবোৰ সমাধান কৰিব পাৰিব কোনো কংগ্ৰেছ কোনো BJPয়ে কেতিয়াও অসমৰ সমস্যা সমাধান কৰিব নোৱাৰে এই কথা অসমৰ ৰাইজে জানে গতিকে আপোনালোকে আমাক মতামতসমূহ জনাব কংগ্ৰেছে ৰাইজৰ দলক গাদ্দাৰ কৰি ৰাইজৰ দলক মিত্ৰতাৰ পৰা আঁতৰাই এইবাৰ উপনিৰ্বাচনৰ পৰা বঞ্চিত কৰি ৰাখি ভাল কাম কৰিলে নে বেয়া কাম কৰিলে আপোনালোকে মতামতসমূহ জনাব আৰু অনাগত দিনত ৰাইজৰ দলে অসমৰ 126টা বিধানসভা সমষ্টিতে ৰাইজৰ দলটো শক্তিশালী কৰিব কেণ্ডিডেট দিব পৰাকৈ প্ৰস্তুতি আৰম্ভ কৰিব গতিকে আপোনালোকে মতামতসমূহ জনাব ৰাইজৰ দলটো যদি আপোনালোকে শক্তিশালী হোৱাটো বিচাৰে তেতিয়াহ'লে আপোনালোকে আমাক কমেণ্ট কৰি জনাব